মই কল্পিতাই আপোনালোকক পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কর্নাৰলৈ স্বাগতম জনাইছোঁ আৰু আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে। আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ এটা ৱাল DIY মই কেনেকৈ বনালোঁ, আপোনালোকে চাই থাকিব ভিডিঅ'টোত। কিন্তু তাৰ আগতে আপুনি যদি মোৰ চেনেল প্ৰথমবাৰ চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। আপোনালোকৰ যিবিলাক কমেণ্ট পাওঁ সেই কমেণ্টবিলাক পঢ়িতো ভাল লাগে আৰু লগতে বহুত উৎসাহ যোগায় এই কমেণ্টবিলাকে আপোনালোকৰ নতুন কিবা কিবি বস্তু আৰু ভাবিবলৈ আৰু কৰিবৰ কাৰণে। ঠিক আছে, সদায় কমেণ্ট কৰি যাব, এনেকেই ছাপোর্ট কৰি যাব। মই চেষ্টা কৰিম যে মোৰ ফালৰ পৰা মই যি জানো যি পাৰোঁ যেনেকৈ পাৰোঁ দেখুৱাই যাবলৈ। ঠিক আছে, আৰু বেছি কথা নাপাতোঁ, এতিয়া যাওঁ বলক ভিডিঅ'টো চাওঁ। চক ফ্ৰেণ্ডছ, এতিয়া প্ৰথমতে মই লৈছোঁ এখন প্লাইবোৰ্ডৰ এটা টুকুৰা আছিলে মোৰ ওচৰত, সেইখন মই চফা কৰি ল'লোঁ আৰু তাত মই এতিয়া ব্ৰাউন কালাৰ কৰিম প্ৰথমতে। মই ইয়াত দুটা কোট মাৰিছিলোঁ ব্ৰাউন কালাৰ। ব্ৰাউন কালাৰ দুটা কোট মৰাৰ পিছতো কিন্তু মোৰ এই যিটো দাগ আছে সেই দাগটো কিন্তু নগলে। সেইটো কাৰণে, সেই দাগটো আঁতৰাবৰ কাৰণে মই অলপমান ব্লেক কালাৰ কৰিলোঁ। ব্লেকটো মই পুৰা কমপ্লিট ব্লেক কৰা নাই, মাজে মাজে অলপ অলপ জেগা ব্ৰাউন এৰি থৈ দিছোঁ যাতে এটা উডেন ফিনিচিং লুক আহে। এতিয়া মই দুডালমান গছৰ ডাল লৈ লৈছোঁ, সৰু সৰু গছৰ ডাল, আৰু ইয়াতো মই এতিয়া কালাৰ কৰিম। ইয়াত মই কৰিছোঁ ব্ৰাউন কালাৰ এইটো চব, আৰু তাত মই অলপমান হোৱাইটো কৰি দিছিলোঁ। এতিয়া মই লৈছোঁ এইটো ড্ৰাই এয়াৰ ড্ৰাই ক্লে। ইয়াত চাওক, ইয়াত দুটা ধৰণৰ বস্তু সোমাই থাকে এই পেকেটটোৰ ভিতৰত, এটা হৈছে ৰেজিন আৰু এটা হৈছে হাৰ্ডনাৰ। এই দুইটাৰ পৰিমাণ কিন্তু আমি সমানে ল'ব লাগিব, নহ'লে এটা যদি কম বেছ হয় তেতিয়া হ'ব পাৰে আমাৰ বেছি টানো হৈ থাকিব পাৰে আৰু নহয় কেতিয়াবা বেছি ঢিলাও হৈ থাকিব পাৰে। আৰু চাওক, মই এনেকৈ ভালদৰে, যেনেকৈ আমি আটা মুঠোঁ এনেকৈ ভালদৰে মুঠি মুঠি লাষ্টত এনেকুৱাকৈ বল এটা বনাই লৈছোঁ। আৰু এবাৰ এই ক্লে ডোটো ৰেডি হৈ যোৱাৰ পিছত আমি কামবিলাক খৰ কৰিব লাগিব, নহ'লে বহুত সোনকালে এই ক্লেটো শুকাই যায়, বতাহত শুকাই যায় সোনকালে। আৰু এতিয়া মই এডাল গ্লু গানৰ ষ্টিক এডাল লৈ পেলাই মই সেইডালেদিয়ে বেলি দিছোঁ। আৰু এই পাত যিখিনি দেখিছে আপোনালোকে, সেই পাতবিলাক মই ইয়াৰ ওপৰত দি কাটি যাম। এতিয়া চাওক মই কি ধৰণে শ্বেপ দিছোঁ, এডাল কাটাৰৰ সহায়ত মই পাতৰ শ্বেপত কাটি গৈছোঁ। এইখিনিতে আৰু এটা কথা কৈ থওঁ যে আমাক যিমান পৰিমাণৰ ক্লে লাগে সিমানহে মিক্স কৰিব লাগে এই দুটা মিক্সাৰ, আৰু নহ'লে যদি মিক্স কৰি থৈ দিওঁ এইটো এটা হিলৰ নিচিনা টান হৈ থাকিব, পিছত যদি ইউজ কৰোঁ বুলি থৈ দিওঁ সেইটো নহ'ব। এতিয়া চক ফ্ৰেণ্ডছ, এখন কটাৰীৰ সহায়ত মই এই পাতৰ হীৰাবিলাক দাগ দি গৈছোঁ। আৰু এই কামখিনি একদম খৰকৈ কৰিব লাগিব কাৰণ বহুত সোনকালে শুকাই যায়। আৰু এইখিনি শুকোৱাৰ আগতেই আমি য'ত বহুৱাব লাগে, যিটো বেছত বহুৱাব লাগে তাত আমি ৰাখিবগৈ লাগিব। এতিয়া চাওক, মই এই প্লাইবোৰ্ডৰ টুকুৰাটো ওপৰত মই এই ষ্টিককেইডাল লগাই দিলোঁ আৰু তাৰপিছত মই গ্লুগানৰ সহায়ত এতিয়া পাতকেইখন লগাই দিছোঁ। এতিয়া পাত এখন দুখন পাত মোৰ বেছিয়ে শুকাই গৈছিলে, সেইটো কাৰণে উঠাবৰ সময়ত অলপমান দিগদাৰ হৈছিলে, কিন্তু এইটো ভুল আপোনালোকে নকৰিব, পাতখিনি সোনকালে উঠাই দিব। এয়া চাওক, মই লাহে লাহে এতিয়া মই বহাই গৈছোঁ আৰু অলপ অলপ শ্বেপ দি গৈছোঁ, য'ত য'ত ফ'ল্ড কৰিব লাগে বা ভাঁজ এটা দিব লাগে পাতৰ, সেইখিনি মই এইটো সময়তে কৰি গৈছোঁ। এতিয়া মই পাতখিনিৰ ওপৰত এটা বগা কালাৰ কৰি লৈছোঁ, বগা ফেব্ৰিকৰ কালাৰ, এটা বেছ কোট হিচাপে, যাতে আগলৈ যিখিনি কালাৰ কৰিম সেইখিনিৰ অলপমান ব্ৰাইটনেছ এটা আহে। এই গোটেইখিনি কালাৰ মই প্ৰথমতে কৰি ল'লোঁ আৰু তাৰপিছত শুকাবলৈ দিলোঁ। এতিয়া মই এখন প্লেটত লৈছোঁ মিডিয়াম টু আৰু ইয়াত লৈছোঁ মই অলপমান গোল্ডেন মেটেলিক ডাষ্ট। এতিয়া মই এই দুইখিনি ভালকৈ মিক্স কৰি লৈছোঁ আৰু তাৰপিছতে এইখিনি মই কৰিমগৈ সেই পাতবিলাকত। এয়া চাওক, পাতখিনিত এটা বেছ কোট কৰি থোৱাই আছে আৰু ইয়াৰ ওপৰত মই গোল্ডেন কালাৰটো কৰি দিছোঁ। আৰু কালাৰখিনি কৰিছোঁ যদিও মই যিটো ৰিজাল্ট বিচাৰিছিলোঁ সেই হিচাপে মই পোৱা নাছিলোঁ, কিবা ফেড
এটা কালাৰ আহিছিলে, ইয়াৰ লুকটো ইমান ভাল লগা নাছিলে। সেইকাৰণে মই ডিচাইড কৰিলোঁ যে মই ইয়াত আৰু এটা বেলেগ কালাৰ কৰি দিওঁ। এইটো গোল্ডেনৰে হয়, কিন্তু এইটো হৈছে আপোনাৰ স্পাৰ্কলিং পাৰ্ল কালাৰ। এইটো লিকুইড ফৰ্মত আহে আৰু এইটো কৰাৰ পিছত কালাৰটোৰ অলপমান ব্ৰাইটনেছটো বাঢ়ি গৈছে। এইটো চাওক, আৰু মই যি মতে বিচাৰিছিলোঁ, যিটো এফেক্ট বিচাৰিছিলোঁ আৰু সেইটো ৰিজাল্ট মই তেনেকৈ পাইছোঁ। এতিয়া চাওক এই পাতখনৰ কালাৰটো ভাল লাগিছেনে আগতকৈ, এইটো চাওক। এতিয়া কালাৰখিনি কৰি হৈ যোৱাৰ পিছত মই কিন্তু ভালকৈ শুকাবলৈ দিছোঁ। এই যিমানখিনি কালাৰ কৰিলোঁ এতিয়ালৈকে এই কালাৰ গোটেইখিনি শুকাব লাগিব, তাৰপিছতহে বাৰ্ণিছৰ কোটটো কৰিম মই। এতিয়া হৈছে মোৰ এইটো ফাইনেল কাম আৰু মই কৰি আছোঁ এতিয়া বাৰ্ণিছ। এই বাৰ্ণিছটো কৰিলে আপোনাৰ যিটো বস্তু বনাইছোঁ সেইটোতো চাইন এটা আহিবই, আৰু লগতে যিটো বস্তু আমি বনাই আছোঁ সেইটো বহুত দিনলৈকে ভালে থাকিব। ইয়াত কোনো ভেঁকুৰ বা এনেকুৱা বগা পৰা তেনেকুৱা সেইবিলাক নবহে। আৰু যদি আপুনি কেতিয়াবা ধোওঁ বুলিও ভাবে, লেতেৰা হৈছে ধোওঁ বুলি ভাবে, তো ইয়াৰ ওপৰত অকণমান যদি পানী মাৰি দিওঁ তেতিয়া ধুনীয়াকৈ চফা হৈ যাব। তো বাৰ্ণিছ কৰা বহুত দৰকাৰী। ঠিক আছে, এইটো চব মই এই গোটেইখিনিতে বাৰ্ণিছ কৰি দিছোঁ এইধৰণে। আৰু এই বাৰ্ণিছটো কৰাৰ পিছত এইখিনি মই শুকাবলৈ দিছোঁ ৰ'দত। আৰু চাওক ফ্ৰেণ্ডছ, মই কিহেদি ফুল বনালোঁ। মই লৈছিলোঁ এলুমিনিয়ামৰ ফইল পেপাৰ, এইটো এনেকৈ সৰু সৰু বল বনাই পেলাই এই বলখিনি মই ইয়াত লগাই দিছিলোঁ। আৰু এইটো হৈছে ফ্ৰেণ্ডছ চাওক আজি মোৰ DIY ফাইনেল লুক। আপোনালোকৰ কেনেকুৱা লাগিলে জনাব, আৰু যদি ভাল লাগিছে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব। ঠিক আছে, আৰু আকৌ লগ পাম এটা নতুন ভিডিঅ' নতুন কাম লৈ পেলাই আহিম। তেতিয়ালৈকে ভালে থাকক, সুস্থ থাকক, নমস্কাৰ।